তুমি ভাবিছে নেকি এইটো যে মই লিখিব নাজানো বা লিখিব শিকি আছোঁ? কিয় লিখি আছোঁ বুজা নাই? এইটো মই মোৰ ল'ৰাটো প্ৰথম লিখিবলৈ শিকিছে, আজি নাম্বাৰ লিখিবলৈ দিম প্ৰথম ফাৰ্ষ্ট টাইম, সি যাতে ওপৰে ওপৰে লিখি শিকিব পাৰে, সেইবাবে দিছোঁ যাতে তাৰ সহজ হয়। সি এতিয়া নতুন, ইয়াত সি নতুন, গতিকে তাক মই লিখিবলৈ শিকাইছোঁ। ইয়াৰ ওপৰে ওপৰে লিখিলে সি পাৰি যাব। আপোনালোকে নিজৰ ল'ৰাটোক বা ছোৱালীজনীক এনেকৈ লিখিব শিকাওক, নিশ্চয় পাৰিব, সহজে পায়। ট্ৰাই কৰকচোন আজি।